মানুহ বস্তি পাইছো জঙ্গলৰ মাজলে। গাইস একদম হিলাই দিম বলক আজি বলক মোৰ লগত গৈ থাকক মজাকে চাই থাকক খালি ভিডিঅটো আজি এইখন লৈ গৈ আছে সেই পাহাৰটোৰ ওপৰত মুঠতে চাই থাকক ইয়েছ গাইজ প্ৰথমৰ পৰা চালে গম পাব মই কত আছো আৰু কোনটো পাহাৰত আছো চাওক এই পাহাৰটো দেখা পাইছে এই পাহাৰটোৰ একদম ওপৰত গৈ আছো আজি মই একদম এটা থ্ৰিল এটা পুৰা এডভেঞ্চাৰ এক্সপিৰিয়েঞ্চ দিম আৰু ইয়াতে বিভিন্ন ধৰণৰ বনৰীয়া জীৱ জন্তু আছে কি আছে মই কৈ আছো আপোনালোকে খালি ভিডিঅ'টো একদম নাকাটিব একদম শেষলৈকে চাওক এটা মজা থ্ৰিল এক্সপিৰিয়েঞ্চ আজি চানডে আপোনালোকক দি আছো চাই থাকক আমাৰ যাত্ৰা আৰম্ভ হৈছে এফালে চাওক টুপি চুপি লগাই এফালে পুৰা চামুৰাই থামুৰাই লৈ কাৰণ জংঘলত গৈ আছোতো বনৰীয়া জীৱ জন্তু ওলাব পাৰে চাওক কি সুন্দৰ একদম বাগানৰ কাষে কাষে এতিয়া গৈ আছো এই পাহাৰটোৰ একদম ওপৰত পাহাৰটোৰ ভিতৰত কিছুমান বনৰীয়া জীৱ জন্তু আছে অজগৰ আছে হাতী আছে বাঘ চাঘ আছে গম পাইছেতো গতিকে সাৱধানে যাব লাগিব প্ৰত্যেকটো খোজ পুৰা সাৱধানে দিব লাগিব ক'ত সাপ চাবলৈ আহি যায় ঠিক নাই এখন জাষ্ট মই ছেল্ফ ডিফেন্সৰ কাৰণে লৈছোঁ কোনো এনিমেলক মই হাৰ্ম নকৰোঁ টেনশ্যন ল'ব নালাগে আপোনালোকে এনেই কণ্ট্ৰভাৰ্চি কৰিব নালাগে চ' আহি থাকক মোৰ লগত জংঘলৰ মাজেদি আপোনালোকক কৈছিলোঁ মই এটা এডভেঞ্চাৰ থ্ৰিল এক্সপিৰিয়েঞ্চ বুলি পেলাই চ' এইবিলাকেই হৈ গ'ল এডভেঞ্চাৰ থ্ৰিল এক্সপিৰিয়েঞ্চ চাওক জংঘলৰ মাজত ক'ত গৈ আছোঁ আমি চাই থাকক চাই থাকক অৰণ্যৰ মাজত আপুনি আৰু মই একেলগে ক্ৰিয়া হৈ গৈছে একদম পাহাৰৰ ওপৰত এটা মজা চালিয়া বস্তু আছে একদম মজা চালিয়া বস্তু আছে সেই চালিয়া বস্তুটো আপোনালোকক দেখাম কি আছে এতিয়া নকওঁ মই গৈ থাকক মোৰ লগত খালি চাই থাকক আৰু গাইজ এয়া চাওক একদম পুৰা কেঁচা হৈ আছে দেখিছে হাতীৰ গোবৰ হয় মানে একদম এইফালে দিয়ে এইফালে হয়তো এইটো চাওক এইটো ৰাস্তা দেখিছে এইটো ৰাস্তা ধৰিব পাৰিছেনে সেইটো ৰাস্তা দি মানে হাতী পাৰ হৈ গৈছে অ' মাই গড চাওক আৰু গাইজ এয়া চাওক বাবাৰ খোজ দেখিছে হাতীৰ খোজ এইফালে দেখিছে মাজেদি চাওক চাওক দেখিছে ভৰি খোজ আৰু আমি গৈ আছোঁ এফালে যেতিয়া আমি পাহাৰৰ ওপৰত ষ্টাৰ্ট কৰিছোঁ প্ৰায় আঢ়ৈ কিলোমিটাৰ খোজকাঢ়ি অহাৰ পিছত যেতিয়া পাহাৰৰ ওপৰত যাব লাগিব প্ৰায় তিনি চাৰি কিলোমিটাৰ তিনি চাৰি কিলোমিটাৰ পাহাৰৰ ওপৰত গৈ থাকিব লাগিব একদম টপত আৰু তাত এটা চালিয়া মজা বস্তু আছে সেই বস্তুটো আপোনালোকক দেখাবলৈ গৈ আছোঁ ইমান কষ্ট কৰি আহিছোঁ 12,000 ছাবস্ক্ৰাইবাৰ হৈছে 20,000 ছাবস্ক্ৰাইবাৰ লাগে মোক এই ভিডিঅ'টোত বুজি পাইছে অ' বাপৰে এতিয়া পৰিলোঁ হৈ এইফালে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক বহুত মানুহ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে চ' ছাবস্ক্ৰাইব কৰক ইমান কষ্ট কৰি পাহাৰ বগাই আহিছে হাতীৰ মাজত নিজৰ লাইফ ৰিস্ক লৈ পেলাই গাইজ এডাল চাওক গছ কিমান মস্ত গছ সেইফালে এনেকৈ ভাঙি পৰি আছে দেখিছে ফৰেষ্টৰ ভিতৰৰ পৰা এনেকৈ গছ ভাঙি পৰি থাকিলেও আপোনালোকে কোনেও লৈ যাব নোৱাৰে আৰু এডাল গছো ভাঙিব বেছিদিন নাই চাওক এইটো পুৰা খুৰুং হৈ গ'ল দেখিছে আৰু গাইজ মোৰ এই জংঘল যাত্ৰা সংগী হৈ গ'ল এইফালে মোৰ বন্ধু প্ৰাণজিত আৰু এইফালে আছে প্ৰশান্ত ক্ৰো চ' গাইজ বিয়েৰ গিলে কয় জংঘলত যেতিয়া আহে মানে নদী চদী দেখিলে নদীৰ কাষে কাষে চাইডে চাইডে গৈ থাকিব লাগে তেতিয়া মানুহৰ বোলে বস্তি পায় চ' এতিয়া আমি নদীৰ কাষে কাষে নাযাওঁ কাৰণ আমি মানুহৰ বস্তি পাইছোঁ জংঘলৰ মাজলৈ মানে হাতী বাঘ চাঘ এইবিলাক মানে অজগৰ সাপ চাপ এইবিলাকৰ মাজলৈ আহি আছোঁতো গতিকে আমি এতিয়া এইফালে নাযাওঁ আমি যাম এতিয়া এইফালে জংঘলৰ ফালে চ' লেটছ গ' ফিলটো আহিছে নাই গাইজ কিবা জংঘলত থকা নিচিনা ফিল লাগিছে নাই চাওক পুৰা আন্ধাৰ হৈ গৈছে চাওক গাইজ ফাটি গৈছে কালিৰ পৰা বিদ্যা গৈছোঁ মই ৰাতিপুৱা শুই উঠি সদায় দৌৰিম ৰাতিপুৱা 4:30 বজাতে উঠি মই সদায় দৌৰিম কেনেকুৱা ভাগৰ লাগিছে আৰু বহুত আছে এতিয়াও যাবলৈ প্ৰায় 1.5-2 কিলোমিটাৰ চাই থাকক আৰু ইয়াত চাওক গাইজ ইমানেই ঘন জংঘল পুৰা জংঘল কাটি পেলাই ৰাস্তা বনাই পেলাই যাব লগা হৈছে চাওক পুৰা একদম বাৰিষা দিনা পুৰা জংঘল হৈ আছে মানে একদম পুৰা জংঘল গাইজ
Guys, here is our Manuri Hathi Chowk. Here is Manuri Hathi Chowk. Here is Chowk. Here today is it. Oh my God. আছে মানে আমি মেইন জায়গা পাব লাগব অকণমান আছে আৰু তাত হাতী তিনিটা হাতী আছে আমি আমাৰ দেখা পালোঁ মানে গছ চছ লগাই দিছিলে বাঁহ চাহ লগাই দিছিলে তো আমি গম পালোঁ চ' আগত তিনিটা হাতী আছে চ' আমি এতিয়া সেই জেগাটোলৈ যাব পাৰোঁনে নহয় চাই আছোঁ আমি ৰখি আছোঁ প্ৰায় 20 মিনিটৰ ওপৰত হৈ গ'ল আমি এইখিনি ৰখি থকা পানী গৈছেনে অকণমান চাইড আছে অকণমান মুভ কৰিছে সিফালে মই কৈছিলোঁ বহুত বেছি ডেঞ্জাৰ বহুত বেছি ভয়ানক জাৰ্ণি হয় আপোনালোকে অকলে নাহিব এনেকৈ মানে মোটামুটি হাতীয়ে যদি এটেক কৰে ছটা সাতটা লৈ আহিব কাম নাই গতিকে নিজৰ ৰিস্কত আহিব আমি ৰখি ৰখি থাকিলোঁ কিন্তু বাবা সেই জেগাটোৰ পৰা আঁতৰি যোৱা নাই গতিকে আমি এতিয়া বেক আহিছোঁ মানে ৰখি থাকি লাভ নাই কাৰণ নিজৰ লাইফটো ৰিস্কত দি পেলাই এইবোৰ কাম কৰিব নোৱাৰি এডভেঞ্চাৰ ইজ এডভেঞ্চাৰ বাছ নিজৰ লাইফটো চবকে ডাঙৰ কথা মানে লাহে লাহে কথা ক'ব লগা হৈছে কাৰণ ইফালেও চাউণ্ড শুনিছোঁ হাতী বহুত ৰিস্কি গাইজ মেইন জেগাটো আজি আপোনালোকক দেখাব নোৱাৰিলোঁ তাৰ কাৰণে বেয়া নাপাব গতিকে জাৰ্ণিটো আপোনালোকে চাওক নেক্সট ডে আকৌ আহিম কেতিয়াবা মেইন জেগাটোলৈ আজি এতিয়া গৈ আছোঁ ৰ'ব আৰু বহুত বস্তু আছে ইণ্টাৰেষ্টিং বস্তু আছে চাই থাকক এতিয়া নাকাটিব ভৰা কৰিলেই এতিয়া ভয় লগা হৈ গ'ল প্ৰায় ছটা সাতটা হাতী তিনিটা বুলি ভাবিছিলোঁ কিন্তু তিনিটা নহয় প্ৰায় ছটা সাতটা আছে ন হাজিত আৰু একেখিনি জেগাতে সিহঁতে ৰখি আছে জাকত আৰু গাইজ আমি য'ত আছোঁ তাৰ পৰা এটা ভিউ চাওক ঠিকছে কিমান ধুনীয়া ভিউ এটা আছে চাওক কিমান ধুনীয়া ভেলী এটা ভেলী আৰু ন বনৰীয়া হাতী মুখামুখি মুখামুখি বুলিয়ে ক'ব পাৰি বেছি দূৰ নাই খুব বেছি 100 মিটাৰ দূৰত বনৰীয়া হাতী আৰু 100 মিটাৰ নহ'ব ন 50 মিটাৰমান হ'ব মাই গড 50 মিটাৰমান দূৰত বনৰীয়া হাতী মানে আজি লাইফ ৰিস্ক লৈ আহিছোঁ মাত্ৰ অনলি আপোনালোকৰ কাৰণে 20,000 ছাবস্ক্ৰাইবাৰ লাগে মোক জলদি চাই জলদি আপোনালোকে কৰাই দিয়ক প্লিজ বহুত কষ্ট কৰিছোঁ মোৰ মাত মূল হৈ গৈছে অ' মাই গড হা এইফালে অ' মাই গড এই জংঘলৰ মাজেদি দিয়া ৰাস্তা এইফালে আছিল কিন্তু আমি এতিয়া এইফালে নামি যাম লাইফত এনেকুৱা এক্সপেৰিয়েঞ্চ ল'ব লাগে কেমেৰাটো ধৰি দিয়া মাই গড কেমেৰাটো লৈ লৈ এইখন কিহৰ কাৰণে আছে প্ৰাণজিত আমি মানে যিটো জেগালৈ গৈছিলোঁ এই জেগাটোৰ বিষয়ে অলপ কৈ দিয়াচোন মানে ডিটেইলছ কৈ দিয়া অলপ ৰাম পাথৰ বুলি কয় ৰাইট ইয়াৰ লোকবিশ্বাস মতে মানে তাত বনবাসৰ সময়ত শ্ৰীৰামচন্দ্ৰ আৰু সীতা আছিল অলপ দিন এটা প্ৰায় 5 বিঘামান এটা শিলাখণ্ড আৰু তাত 5 বিঘামান অঁ তাত খোদিত আছে শ্ৰীৰামচন্দ্ৰৰ ধনু শংখ এভাগ নাদ এভাগ পীৰা দুখন আৰু সেই শিলাখণ্ডৰ পৰা মানে জীয়াজুৰি হনুমান বাবা মন্দিৰ দেখা পায় তাৰপিছত এইফালে বামুণি দেখা পায় ৰাতি হ'লে তোমাৰ তাৰ পৰা কলীয়া ভোমোৰা দলং শিলঘাট টাউন নগাঁও টাউন লাইটখিনি একদম ধুনীয়াকৈ ক্লিয়াৰলি ভিজিবল হয় আৰু বিৰাট ধুনীয়া ভিউ বিৰাট ধুনীয়া হয় অঁ খুদিত আছে ধনু আছে শংখ এভাগ আছে পীৰা দুখন আছে আৰু নাদ এভাগ আছে গাইজ আমি অলপ আগে যিটো ৰাস্তা দি আহি আছিলোঁ সেই ৰাস্তাটো এতিয়া আমি আকৌ চেঞ্জ কৰিব লগা হ'ল কাৰণ ইফালেও হাতী সিফালেও হাতী চ' চবফালে হাতী আছে আমি বাৰে বাৰে অলপ আগে ইফালে গ'লোঁ আকৌ তাৰ পৰা উভতি আহিছোঁ সিফালেও আকৌ চাউণ্ড কৰি আছে চ' এতিয়া আকৌ এটা বেলেগ ৰাস্তা দি বেগ হৈ আকৌ এটা বেলেগ ৰাস্তা দি আহি আছোঁ চবফালে হাতী আজি মানে হাতী আমাক আগুৰি থৈছে বুলি ক'ব পাৰি
গাইজ সব জঙ্গলত কাঁইট দেখিছে, কাঁইট সাইডে সাইডে কাঁইট থাকে, কাঁইটে সব পুরো কাটি কি করলে জানিয়ে টেনিয়ে মানে পুরা ধুনিয়াকে ওয়ার্নিং দি দিছে হাতিয়ে যে আর আগুয়ে নাহিবি, আর আগুয়ে আহিলে তোমার বিপদ আছে। আমি গেছি আর 50 মিটার আছে, পুরা মজাকে হাতিয়ে কি করেছে গছাল পুরা লয় মিলে হি করে দিছে যে মানে মো আসো ইয়াতে তোমাদের আগুয়ে নাহিবি। তো একচুয়ালি হাতি বহুত শান্তিপ্রিয় জীব, আর এই অরণ্যখনত এই পাহাড়ত লিওপার্ড আছে বলে কয়, বাঘ আছে, তেন্দুয়া বলে কয় যেহেতু, আর অজগর সাপ, ফেটি সাপ, বিভিন্ন প্রজাতির সাপ আছে, লগতে আর হৈনা সৈনাও আছে নাকি ন? আমি সাপ এটা তো পালো খালি, খালি মানে এনেকুৱা বেছি ভাগৰ লাগি আছিল, পুরা পাহাড় উঠি আছিল, সাপটো পুরা ধুনিয়াকে ভরি চরি বগাই গৈছে। তো দেখুৱা নেকি হৈ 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 দেখুৱা সাপ, এটো এমাত এইমাত্র দৌড়ি যাই আমি পুরা একদম সমান জায়গা পাই গেলো, এফালে চাও পুরা সমান জায়গা আহি পাই গেলো, এটা গৈ আছো আমি যোনটো জায়গার পর স্টার্টিং করেছিলো সেইটো জায়গা, আর তাত আরো দুই চারটামান এমেজিং বস্তু আছে, সেইকেইটা বস্তু দেখাম এটা চাই থাকক, এতিয়াও শেষ হওয়া নাই ভিডিও, বহুত বাকি আছে, রকি থাকক, বহুত ডেঞ্জার জার্নি এটা হল, ইসে কে হেতে হ্যাঁ রিয়েল এডভেঞ্চার ট্রেকিং ট্রেকিং আজি করলো ট্রেকিং আমি পাহাড়ত, আপনাদেরও আহিব পারে ইয়াতে ট্রেকিং করব কারণে, আমার প্রাণজিত আছে, প্রাণজিতক কন্টেক্ট করলে হয়ে গেল, ফোন নাম্বার ডেসক্রিপশনত থাকবে আপনাদের গম পাই যাব। যেটা জঙ্গলত আহি থাকতে মই দুজন আমার বন সুরক্ষা কর্মী পালো, নমস্কার স্যার, আমি যে এটা জঙ্গলত গলো আমি তো তাত হাতি দেখা পালো স্যার, আপনাদের তো এনেকে দিনে রাতে ইয়াতে ডিউটি করে থাকে জঙ্গলতে, তো আপনাদের ভয় না লাগে না, আমি তো ভয় গুছিয়ে এলো, না এটা আমার তো কর্তব্য, আমার ডিউটি আমার করব লাগবে, হ্যাঁ তো মানে একদম পুরো নির্ভীকভাবে পুরো বিন্দাস আপনাদের একদম জঙ্গলত সুরক্ষা দিয়ে আছে বন্যপ্রাণী বিলাক, তাও আপনাদের পুরো সেলুট দিছে একদম, বন্যপ্রাণী বলে নয় গছ কাটে খেতিকারিয়া, আচ্ছা আচ্ছা গছ কাটে, গছ কাটে সেইবিলাক কারণে মানে পোহাই দিব লাগে, ওকে ওকে ঠিক আছে সেলুট গাইস, ঠিক আছে থ্যাংক ইউ পুরো। আমি ইনসান কি বস্তিও মে যা রাখা হুঁ, তো এটা সেখানে পুরো পানিয়ে পানিয়ে গে আসো বিয়ে গেলে কোয়া মতে, তো এটা পানিয়ে পানিয়ে গে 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 আমার ইনসান কি বস্তি পাই যামগে, গাইস আমি এটা এখানে অলপমান রেস লৈছো, বহুত বেশি ভাগ লাগি গেল, গাইস গাইস কেনেকুৱা পাহাৰ বগাইছো আজি লাইফত ফার্স্ট টাইম, অ বান্দে উঠিব নোৱাৰো, অ গাইস মানে কি কম আপোনালোকক এক্সপিৰিয়েঞ্চ দিবলৈ আহি মই নিজে আজি ধৰাশায়ী হৈ গৈছো প্ৰকৃতিৰ মাজত, দিস ইজ নেচাৰ, ডিম্পুৱে কৈছিলে দিস ইজ নেচাৰ নহয় আই এম নেচাৰ, চ' আই এম নেচাৰ, আজি পুৰা নেচাৰ পুৰা কাষৰ পৰা এক্সপিৰিয়েঞ্চ কৰি আছো, অহ আজি ঝৰ্ণা দেখিলো, পাহাৰত ট্ৰেকিং কৰিলো, হাতী দেখিলো একদম ওচৰৰ পৰা, জীৱন ধন্য হৈ গ'ল গাইজ, আপোনালোকে এতিয়ালৈকে যদি এই ভিডিওটো চাই আছে তেনেহ'লে প্লিজ শ্বেয়াৰ কৰক, লাইক কৰক, ছাবস্ক্ৰাইব কৰক, আৰু কাষত থকা বেল আইকনটো ধম ধম মাৰি কৰি ছাবস্ক্ৰাইব কৰি দিয়ক প্লিজ, হেল্ল' হেল্ল' হ্যাঁ শুনি আছো, হ্যাঁ কওক, আমি বৰ্তমান পাহাৰৰ পৰা নামি পেলাই গৈ আছো, ভাই তামাম ভোক লাগিছে, আমাৰ লাঞ্চটো ৰেডি হৈ আছেনে, মানে আমাৰ খানা খানা আমাৰ ৰেডি আছে নাই, আৰে দা আপোনালোক আহক, আমি ধুনীয়াকৈ আপোনালোকক খানা যোগাৰ কৰি ৰাখিছোঁ, ধুনীয়াকৈ ইয়াতে খাব পাৰিব, অ'কে দুটা চুটা হাতত লৈ এতিয়া আমি জঙ্গলৰ পৰা ওলাই আহিলোঁ, আৰু এতিয়া আমি পাই যামগৈ আচল জেগাটো, আহি থাকক মোৰ লগত, অ'হো আৰু এনেকৈ আমি জংঘলৰ পৰা ওলাই ওলাই বৰ্তমান এতিয়া মানুহ থকা জেগা পাই গ'লোঁহি, মানে একদম জংগলী জানোৱাৰৰ মাজৰ পৰা আহি এতিয়া একদম পুৰা মানুহৰ মাজত আহি গ'লোঁ, এতিয়া গৈ আছোঁ একদম আৰু এটা চালিয়া জেগা, চালিয়া জেগা, এতিয়াও ভিডিঅ' শেষ হোৱা নাই, হ'ব চাই থাকক, আৰু এটা চালিয়া জেগা আছোঁ তাত, এতিয়া আমাৰ পুৰা খাদ্য আহাৰ গ্ৰহণ হ'ব, আমি গৈ আছোঁ এতিয়া এই জেগাটোলৈ চাই থাকক, সি আগত দেখা পাইছে সেই জেগাটোলৈ গৈ আছোঁ এতিয়া আমি, তো গাইজ এতিয়া আমি বাংলাদেশৰ নিচিনা এনেকৈ যাব লাগিব, বাংলাদেশে যেনেকৈ কাটাতাৰ পাৰ হয় আমি অসমত সোমাই তেনেকৈ এতিয়া আমি মেইন কেম্পাছত সোমাই আছোঁ।
আৰু গাইজ সেই চাংঘৰ চাংঘৰ মানে টাৱাৰ বুলি কব লাগিব। এতিয়া টাৱাৰটো ওপৰলে উঠি মই গৈ আছো, ইয়াৰ পৰা আপোনালোকক দেখাম এটা 360 ভিউ মজাকে গোটেই এৰিয়াটো। ৰব চাওক কি চালিয়া জেগা, আপোনালোকেও আহিব পাৰিব, আপোনালোকেও এক্সপিৰিয়েঞ্চ ল'ব পাৰিব। কেনেকে আহিব পাৰিব গৈ আছো মই গোটেই ডিটেইলছ। অ গাইজ কি মজা বতাহ, চাওক এটা 360 ভিউ গোটেই এৰিয়াটো দেখিছে। কত আছো মানে কত আছো, একদম স্বৰ্গ বুলি ক'ব লাগিব, স্বৰ্গ। ইমান দূৰ পাহাৰৰ পৰা আহি পোৱাৰ পিছত যেতিয়া এনেকুৱা এটা জেগাত মজাকে ৰেষ্ট ল'ব পৰা যায়, চ' কিবা মানে কি ক'ম, মই ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ, এনেকুৱা কিবা এটা অনুভৱ হৈছে মানে। আপোনালোকক যদি ইয়াত থাকে এই বতাহ আৰু এই গোটেই পৰিৱেশটো যদি অকণমান কেমেৰাৰ পৰা উলিয়াই পেলাই গৈ মই দেখাই দিব পাৰিলোহেঁতেন, মানে কৈছোঁ মানে ফিল কৰক, ফিল কৰক, একদম সোমাই যাওক, মানে বুজি পাইছিলোঁ, একদম সোমাই যাওক, ফিল কৰক কি পৰিৱেশ চাওক। আৰু এইফালে প্ৰাণটো চাওক, তামাম আৰু। প্ৰাণজিত জেগাটোৰ নামটো কি আছিলে? আমাৰ জেগাটো, আমাৰ ৰিজৰ্টখনৰ নাম হ'ল প্ৰাগজ্যোতিষপুৰ। অ'কে। আৰু ঠাইখনৰ নাম হৈ গ'ল হেৰি শুকানজুৰি। শুকানজুৰি ন? ইয়াতে তোমালোকে এতিয়া আমি ট্ৰেকিং কৰিলোঁ যে বেলেগ মানুহ আহিলেও পাৰিব ন এনেকে? অঁ ট্ৰেকিং পাৰিব, একচুৱেলি বাৰিষাৰ কাৰণে আমি এতিয়া বন্ধই ৰাখিছোঁ। আজি জাষ্ট আমি ভিডিঅ'ৰ কাৰণে আমি আহিলোঁ, ভিডিঅ'ৰ কাৰণে যোৱা হ'ল, আৰু ছেপ্টেম্বৰ মানৰ পৰা আকৌ খোলা যাব। ছেপ্টেম্বৰ পৰা আকৌ খোলা যাব ন? তাৰপিছত আপোনালোকে যদি আহিব বিচাৰে ছেপ্টেম্বৰৰ পৰা আহিব পাৰিব, কণ্টেক্ট নাম্বাৰ থাকিব ডিছক্ৰিপশ্যনত, চাই ল'ব আপোনালোকে মজাকৈ। আৰু এইখন এখন ৰিজৰ্ট হয় একচুৱেলি, ইয়াৰ পৰা তেওঁলোকে এই ট্ৰেকিংটো কৰায়, মই গোটেই ট্ৰেকিং চেকিং কৰি মেলি আহিলোঁ, এতিয়া বহুত ভাগৰ লাগিছে, কিবা এটা খাই ল'ম, খাই পেলাই ভিডিঅ'টো সমাপ্ত কৰিম আৰু। গাইজ বহুত বেছি ভাগৰ লাগিছে, বহুত কষ্ট কৰিছোঁ, বাই বাই কৈছোঁ, বিহেজাৰ কৰি দিয়ক প্লিজ প্লিজ। আৰু এইটো চাওক কি সুন্দৰ এটা বাঁহেৰে বনোৱা কটেজ হয়, চাংঘৰ চাংঘৰ। আৰু গাইজ এই কটেজটো চাওক, এইটো ঘৰ চাওক, এইটো এটা চাংঘৰ হয়, এইটো চাংঘৰৰ ভিতৰত এতিয়া বহি পেলাই মজাকৈ লাঞ্চটো কৰি পেলাই মই ঘৰলৈ যামগৈ। আৰু ইয়াতে আপোনালোকে আহিব পাৰিব, ইয়াতে ৰাতি থকাৰ সুবিধা আছে, বিন্দাছ চালিয়াকৈ থাকি মেলি ৰাতিটো একদম এনজয় কৰিব পাৰিব। চবতকৈ ডাঙৰ কথাটো হৈ গ'ল, আপোনালোকে গাৰ্লফ্ৰেণ্ড লৈ আহিব পাৰিব, চ' এইটো এটা ডাঙৰ কথা। চ' কিন্তু নিজৰ ৰিস্কত আহিব লাগিব, বাকী মানে কি আৰু, আপোনালোকে আহক মজাকৈ, বিন্দাছ থাকক, এক ৰাতি এনজয় কৰি যাওক মজাকৈ চালিয়াকৈ নিজৰ লগত। আৰু একদম চাওক ইয়াৰ পৰা বাঁহ চাহ দি মজাকৈ ডেকৰেশ্যন কৰি মেলি বনাইছে আপোনালোকৰ কাৰণে, কিমান কষ্ট মষ্ট কৰি মেলি চাওক। ধুনীয়াকৈ পূৰা ইলেক্ট্ৰিচিটিৰ সুবিধা আছে, মোবাইলৰ চাৰ্জ টাৰ্জ ধুনীয়াকৈ দিব পাৰিব আপোনালোকে। এফালে ৰেক চেক আছে, আৰু এইখন বিছনা, বিন্দাছ বিছনা, আৰু এফালে দেখিছে এইটো পূৰা একদম লাইট ছেট লগাই দিছে বিন্দাছ। আৰু এইকেইখন চাওক চামুৰাই কেইখন, মই যিকেইখন লৈ পেলাই জংঘলত গৈছিলোঁ, এইখন চামুৰাই চাওক, এইফালে বিন্দাছ লগাই ৰাখিছে, দেখিছে কিমান সুন্দৰ ডেকৰেশ্যন কৰি ৰাখিছে। ইয়াতে বিন্দাছ আপোনালোকে আহক, ৰাতি এক ৰাতি থাকি চাওক, তাৰপিছত গম পাব। অ' গাইজ দিছ ইজ লাইফ, দিছ ইজ লাইফ চাওক। তো গাইজ পাহাৰ বগালোঁ, খানা খালোঁ, ৰেষ্ট কৰিলোঁ মজাকৈ দেখা পালে গোটেই পৰিৱেশটো, এতিয়া যাব লাগে ঘৰ। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শেষত আকৌ এবাৰ কৈছোঁ, এতিয়া যাব লাগে। আৰু যদি ভিডিঅ'টো আপোনালোকে ফেচবুকত চাই আছে তেনেহ'লে প্লিজ পেজখন ফ'ল' আৰু লাইক কৰিবলৈ একদম নাপাহৰিব, বহুত বেছি কষ্ট কৰিছোঁ। চ' আজিলৈ বাই বাই, থেংক ইউ ছ' মাছ।